পহিলা আগস্ট মাহৰ পৰা পুনৰ আৰম্ভ হ'ব অসম সমবায় মৰাপাট কলৰ উৎপাদন এই কথা প্ৰকাশ কৰিছে মৰাপাট কল পৰিচালনা মণ্ডলীৰ অধ্যক্ষ তথা মন্ত্ৰী কেশৱ মহন্তই বিগত দুটা মাহৰ অধিক কাল ধৰি বন্ধ হৈ আছে নগাঁও জিলাৰ শিলঘাটস্থিত অসম সমবায় মৰাপাট কলটি বিভিন্ন কাৰণত লোকচানৰ সন্মুখীন হোৱাৰ লগতে আৰ্থিক সংকটত পৰাৰ বাবে আজি পৰ্যন্ত বন্ধ হৈ আছে কলটো বিগত বছৰটোত লকডাউনৰ বাবে 42 দিন আৰু কল কৰ্তৃপক্ষ আৰু শ্রমিক বিবাদৰ বাবে 60 দিন বন্ধ হৈ আছিল কলৰ উৎপাদন পুনৰ মুকলিৰ কাৰণে কিছু ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰা হৈছে অসম চৰকাৰৰ সমবায় মন্ত্ৰী অতুল বৰা ডাঙৰীয়া আৰু বিভাগীয় উচ্চপদস্থ সকলো বিষয়া সমবায় বিভাগ কৃষি বিভাগ যোগান বিভাগ তেখেতসকলৰ লগত বিস্তৃতভাৱে আলোচনা কৰা হৈছে মিলৰ কৰ্তৃপক্ষৰ লগত বৰ্তমান সময়ছোৱাত কেঁচা মৰাপাটৰ মূল্য আৰু উৎপাদিত সামগ্ৰীৰ মূল্যৰ যথেষ্টখিনি পার্থক্য দেখা গৈছে সেয়ে কিছু থমকি লবলগা মানে থমকি ৰবলগা হৈছে আৰু আমি আশা কৰিছোঁ এই সমস্যাটো অতি কম সময়ৰ ভিতৰতে দূৰ হ'ব কাৰণ নতুন মৰাপাট উৎপাদন হৈছে আৰু বজাৰলৈ আহিবলৈ আৰম্ভ কৰিছে এতিয়া এইবাৰ বাজেটত 8 কোটি টকা মিলৰ আধুনিকৰণৰ কাৰণে ধাৰ্য কৰা হৈছে অসম সমবায় মৰাপাট কলৰ এই আটাইখিনি কথা আমি খুব ভাল ধৰণে পৰ্যবেক্ষণ কৰি পুনৰ মুকলি কৰিলে মূলটোৱে আকৌ মানে মিলটোৱে আকৌ লাভৰ মুখ দেখিব বুলি আমাৰ বিশ্বাস আছে আৰু এই ক্ষেত্ৰত আমাক ইতিমধ্যে কলিয়াবৰ প্ৰেছ ক্লাব আৰু কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থায়ো আমাক এই ক্ষেত্ৰত মিলৰ পুনৰ মুকলিৰ ক্ষেত্ৰত কিছু সহযোগিতা আগবঢ়াইছে তাৰ কাৰণে তেওঁলোকলৈও মই ধন্যবাদ জ্ঞাপন কৰিছোঁ